Hey guys, welcome to my YouTube channel. আজি মই আহিছোঁ হাজোৰ হয়গ্ৰীৱ মাধৱ মন্দিৰলৈ। হাজোত আহিছোঁ, মই দেখাই আছোঁ বাৰু মাধৱ মন্দিৰ দৃশ্য। ইয়াত মানে গাড়ী থোৱা ঠাই এইবোৰ। আমি এতিয়া গৈ আছোঁ ওপৰলৈ, চাই থাকক আপোনালোকে। এতিয়া মোৰ বন্ধু হাই, এই ফাৰ্ষ্ট টাইম মন্দিৰত উঠি উঠি গৈ মই মানে ফাৰ্ষ্ট টাইম আহিছোঁ এতিয়া মাধৱ মন্দিৰ। গতিকে গৈ আছোঁ, এই ওপৰৰ ফালে উঠি গৈ আছোঁ ফাৰ্ষ্ট টাইম। এই সেইবোৰ বান্দৰ, গতিকে দেখাই আছোঁ আপোনালোকক মাধৱ মন্দিৰ, মাধৱ মন্দিৰ, মাধৱ মন্দিৰ। আৰে আৰু আমাৰ ছাৰে ল'লে মানে ধূপ ধূনা। আমি মানে একচুৱেলি মন্দিৰত নুসোমাওঁ বাৰু, আমি অলপমান খাই লৈ আহিলোঁ বাহিৰত। গতিকে আমি জাষ্ট চাইহে যাম আজি, পিছত আকৌ আহিম। উঠোনতে একা বৰ চৰা ন, বান্দৰ কেইটামান আছিল, ভাগৰ লাগি গ'ল। হাই বান্দৰ ভাইয়া, কিয় খাৰা হে? এই দেখো বান্দৰ, ও বা ভাগৰ লাগি গ'ল। কৃষ্ণ কৃষ্ণ তুলসী মালা, আহ মই কিমান উঠাই উঠি আহিছোঁ দেখাইছোঁ সেই তলৰ ফালে। মোটামুটি আমি কিমান ফুট উঠি আহিলোঁ ওপৰলৈ? সেই এইটো খাল পোন্ধৰমান আহিলোঁ নেকি? হৈ বেছি হৈছোঁ, এই বলা অকণমান আহিছে। এই আমি আহি কিনে এতিয়া যাম মন্দিৰৰ মানে গেট পালোঁ, ছাতি ফেৰ বাহিৰটো যাম। এই গেট পালোঁ, আমি গেট পালোঁ, কৃষ্ণ কৰি ল'লোঁ, সোমাই গ'লোঁ। বাহিৰত জ্বলে না? এইবোৰ ইয়াত বৰ্তমান ধুই দিছে, এইবোৰ ধুনীয়াকৈ পানী মাৰি কিনে এইবোৰ ধুই দিছে। এই চাওক ধুনীয়া লোকেশ্যন, ওপৰ আহি পালোঁ কিবা কৰি, মানে বহুত ভাগৰ লাগি গ'ল। এতিয়া সোমালোঁ ভিতৰত, এই বেলটো বাৰু বজাই দিম। চাকি জ্বলাই, এতিয়া ইয়াত মানে চাকি জ্বলাই, এয়া চাকি জ্বলাইছে আৰু। ছাতি বন্ধু জ্বলা আছে পুৰা, চাকি জ্বলা হৈ গ'ল। একচুৱেলি মই চাকি মই নুমাই দিছিলোঁ, মই ভাবিছোঁ ধূপ বুলি ভাবি আছোঁ, মই নুমাই দিছিলোঁ, পিছত আকৌ জ্বলাই দিলোঁ। গতিকে মই অলপ কি পাগল মানুহে, মই নিজে ভাবিছোঁ পিছত। এই ভিডিঅ' কৰি পূৰা ধুইছে, সেইটোৱে নেকি মেইন হেৰি মন্দিৰত। এয়া আছিল
আৰু এই আগৰ পিনে মানে কি হয় মেইন গেটখন দুৱাৰখন আছে আৰু এই দুৱাৰখন বন্ধ কৰা আছে এতিয়া আগৰ পিনে এইটোৱে মেইন বন্ধ কৰা আছে আমাৰ হাত অকণমান লেট হ'ল যিহেতু ধুইছে নহয় সেইখিনি বন্ধ কৰা আছে কি জানে ইয়াত বান্দৰ কিছুমান আছে সৰু সৰু দাদা এইটো কি বুলি কয় এইটো হা অ' দৌল দৌল ঘৰ অঁ মই হঠাৎ ভাবিছোঁ এইটো দৌল ঘৰ হয় বনোৱাৰ বন্ধ আছে দৰ্জা বান্দাৰ আৰু এইবোৰ পিছফালে কৃষ্ণ তলফালে কি আছে চাই লওঁ এই বান্দাৰ বহুবোৰ আছে তলফালেয়া দৃশ্য তলে পিনে এইবোৰ হ'ল হাই হাই চ' কিউট একেবাৰে প্ৰাকৃতিক পৰিৱেশ মানে একেবাৰে হাবিৰ মাজত ধুনীয়াকৈ এই বিখ্যাত হৰিগ্ৰীব মাধৱ মন্দিৰ নে কি ক ইয়াত কাম চলি আছে মন্দিৰৰ এইটো হোমঘৰ আৰু এইটো হ'ল মন্দিৰৰ উঠিবি উঠিবি ফটো মন্দিৰটো চাৰিওকাষে আমি ঘূৰিলোঁ এইটো হ'ল পৰিৱেশ মাধৱ মন্দিৰৰ আমাৰ মন্দিৰ দৰ্শন কৰা হৈ গ'ল আমি কিন্তু মন্দিৰৰ ভিতৰত নোসোমালোঁ বাৰু এইটো আমাৰ হৈ গ'ল আহিলো বাৰু আৰু কেনে লাগিলে আহি কিনে বঢ়িয়া লাগিলে আমাৰ হৈ গ'ল এই মন্দিৰ মানে দৰ্শন কৰিলোঁ ভিতৰলৈ যোৱা নাই বাৰু কিন্তু বাহিৰৰ পৰা চালোঁ ভিতৰৰ পৰা নোযোৱা এটাই কাৰণ আমি মানে আহোঁতে মানে বাটতে মাৰি আহিলোঁ মাছে মাংসয়ে দৈ গুচি আহিলোঁ চব মানে আমি ভিতৰত নগ'লোঁ আৰু গেটো বন্ধ আছিল যিটো ধুই আছিল মন্দিৰটো পিছত আমি আৰু কেতিয়াবা আকৌ দেখুৱাম আপোনালোকক আজি জাষ্ট ইয়ালৈ আহিলোঁ দেখাই দিলোঁ ভালকৈ দেখুৱাম বাৰু পিছত এতিয়া আমি নুমি গৈ আছোঁ আৰু আপোনালোকে যদি মোৰ চেনেল থ্ৰু যে আহিব খোজে ভিডিঅ' চাই কিনে তেতিয়া গম পাব যে কিমান উঠিব লাগে ওপৰলৈ গতিকে অকণমান বেমাৰী মানুহখিনি অসুবিধা বাৰু ফাইনেলি হৰিগ্ৰীব মাধৱ মন্দিৰ আহি পালোঁ চালোঁ ঘূৰি আহিলোঁ আৰু এতিয়া আমি ঘৰলৈ যাম এতিয়া আৰু পোৱা মুখা যাই আছোঁ আমি মাধৱ মন্দিৰৰ পৰা আহিলোঁ এতিয়া পোৱা মুখা যাই আছোঁ কি কোৱা গৈ আছোঁ চাই থাকিব এইটো হ'ল মাধৱ মন্দিৰলৈ যোৱা পথ পাব আমি তাৰ পৰা আহিলোঁ মই বৰ দেখাই আছোঁ এইটোৱে হ'ল হাজোৰ পোৱামুখত আমি আৰু আজি নাযাওঁ এইটো হ'ল মেইন গেট পোৱামুখত পিছত আহিম আজি মানে আমাৰ হাতত টাইম নহ'ব চ' যাব নোৱাৰিম পিছত আমি যাম আজিলৈ ভিডিঅ'টো ইমানেই আছিল বাই বাই।